ইমান দিন পিছত মই আগৰ ইউটিউব ভিডিঅ'টো যেতিয়া আপলোড কৰিছোঁ, মই ভবা নাছিলোঁ 100 বা 100ৰ বেছি ভিউৱাৰ্ছ আহিব, মই ভবা নাছিলোঁ। মই জানো আগৰ ভিডিঅ' মোৰ কিছুমানটো ডিলিট হৈ থাকিলে, পুৰণা ছাবস্ক্ৰাইবাৰখিনি যেতিয়া ভিডিঅ' নিদিয়া হয় কোনোবাই, সিহঁতে নোচোৱা হয়। আৰু ইউটিউবৰ কি কৰে, ভিডিঅ'খিনি ৰেকমেণ্ড নকৰে, মানে তেতিয়া মই ভাবিলোঁ দিওঁ, এটা দুই ট্ৰাই কৰি চাওঁ, মুম্বাই ফুৰিব আহিছোঁ, এটা দি চাওঁ। চ' দিলোঁ, এতিয়া 8 দিন হ'ল, 8 দিনত মোৰ 133 ভিউৱাৰ্ছ আহিছে, মই সেইটোতে হেপ্পী। এতিয়া মই যাম হেংৰাবাৰীত আৰু 2 বছৰৰ গেপৰ বিহু প্ৰগ্ৰাম চাব যাম। ক'ভিডৰ কাৰণে বিহু হোৱা নাছিলে, চ' 2 বছৰ পিছত বিহু চাব যাম, চব লগ বন্ধু লগ ধৰিম আকৌ। চ' হাই, হেল্ল', নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। এ ফিউ মোমেণ্টছ লেটাৰ, মই আছোঁ এতিয়া হেংৰাবাৰী পাব্লিক হেল্থত। এতিয়া খাবলৈ কাৰণে মই অৰ্ডাৰ দিলোঁ তাতে, এগ ৰোল 2টা। মোৰ লগত আছে অৰিন্দম, মামোচাক লগ পালোঁ বহুত দিনৰ মূৰত। প্ৰিয়ংকাৰ প্ৰগ্ৰেম আছে হেঙৰাবাৰীত, আমি প্ৰগ্ৰেম চাম, এতিয়া ৰোল খাম আৰু এনজয় কৰিম। ৰাতি 12:20 বাজিলে, তেতিয়াও আমি খাই আছোঁ, এতিয়া ৰোল খাই আছোঁ, ভোক লাগিছে, বহুত ভোক লাগিছে, ভাত খোৱা নাই, প্ৰগ্ৰাম চাব আহিছোঁ। চ' এতিয়া খাই লওঁ, ভালকৈ খাই লওঁ। পুৰণা লগৰ ল'ৰা পালোঁ অৰিন্দমক, অৰিন্দমে খাই আছে, তাৰ লগত অৰিন্দমৰ লগৰ ল'ৰা নাই, অৰিন্দমে খাই আছে, পুৰা ফুল মজাত খাই আছে, পুৰা বিকাবত আছে, পুৰা খাতৰা বিকাবত আছে বুলি কৈ আছে। খালোঁ, তোমালোকৰ জোতা বহুত ফাল্টু, মোক এৰি থৈ গুচি গৈছা, মই ঘূৰি আছো, বেক চাইডে ঘূৰি আছো, ক'ত গ'ল এই জোতা? হ'ব দিয়া, নাই কৰা। ইমান বছৰ পিছত লগ চুছে বিনয়, বিনয় আহি পালে, মোক এৰি থৈ গুচি গৈছিলে বিনয়। বিনয় নাচি আছে, ৰুবলৈ আহি পালে, গোটেইখিনি আকৌ লগ পালোঁ, মায়াৰাণী গোটেইখিনি আকৌ লগ পালে, হৰাই গৈছিলে, লগ পালে বৰ ভাল লাগিছে। চাইছে কিমান ক্ৰাউড, তাতে 1টা বাজে, ইমান ক্ৰাউড, ডনৰ পিছত বিহুৰ প্ৰগ্ৰাম চাবৰ কাৰণে ইমান মানুহ জমা হৈছে। এই মায়ে মোক মাৰি আছে, চব গৈছে তোমাক ব্লগত, তুমি মোক মাৰি আছা, এতিয়া এনেকৈ দেখাইছে যে মাৰিয়ে নাই, এনেকৈ দেখাইছে যে মোক মাৰাই নাই। উপস্থিত হৈছিলি গ্ৰাম নিউজৰ চিনিয়ৰ এডিটৰ নৱনীতা বান্ধ দেখিয়ে, তাৰমানে বা বহুত দেৰিকৈ আহি উপস্থিত হৈছিলি কৰ্মস্থলীত, বা সদায় লগ